তেওঁ মালিকে তেওঁ সেই লেট্ৰিনৰ হেৰিটো খান্দি আছে সেইটো কাটি আছিল মই ওপৰত মালিকে কয় কি মই প্ৰথম এইটো তক্তাবিলাক ফিটিং কৰি আছিলোঁ মালিকে সেইটো ভাঙিবলৈ মাতিলে ভাঙি মাতি তেওঁ তালৈ গ'ল মই ওপৰত মোক এইখিনি ভাঙিবলৈ মাতি তক্তাখন এৰুৱাবলৈ মই তক্তাখন এৰুৱাই আছোঁ তেওঁক মোক কৈছে তুমি ইফালে আহাচোন কাটি ইফালে আহা বোলে তেওঁ নামি গুচি গ'ল নামি গুচি যাওঁতে মই কি কৰিলোঁ তেওঁক মুখখন ধৰিলোঁগৈ মুখখন ধৰাৰ পাছত তেওঁ আধালৈকে আহিল আধালৈকে ওলাই তেওঁ পৰি গ'লগৈ পৰি আকৌ মই নামি গ'লোঁ মই নামি যাওঁতে মই যেনে তেনে ওলাই আহিলোঁ ওলাই আহোঁতে মালিকে মোক ওপৰৰ বাঁহডাল ছিগি গ'ল তেওঁ মালিকে থাপ মাৰি আহিলে মোৰ হাতখনতে মই ক'ব নোৱাৰা হৈ গ'লোঁ চেঞ্চলেছ টাইপৰ হৈ গ'লোঁ আকৌ মোক যেনে তেনে মালিকে তেওঁ ৰাজু দা বুলি কৈ মানুহজনক মাতিলে প্ৰথম কোন সোমাইছিল প্ৰথম মিস্ত্ৰীয়ে সোমাইছে কি নাম ভাইটি ভাইটি ক'ত ঘৰ তেওঁ চলচলি হয় তাৰপিছত কোন সোমাইছে তাৰপিছত মালিক মই সোমাইছিলোঁ মই যেনে তেনে বোলে আহি গ'লোঁ তেওঁক খাৰা কৰি থৈ তেওঁকতো মই দাঙি আনিব নোৱাৰোঁ মুখখনৰ ওপৰত দি মই তুমি সোমাওঁতে অলৰেডি তেওঁ ঢুকালে নেকি নাই ঢুকুৱা পাছত তেওঁ যে জীয়াই যে আছে যে তেওঁ উশাহ লৈ আছে মানে ক'ব নোৱাৰা হৈ গ'ল মানে মোৰ ওলাইতে মোৰ মানে হাত ভৰি মোৰ কঁপিবলৈ ধৰিলে মই যেনে তেনে তাত কি উশাহ ল'ব নোৱাৰি নেকি নোৱাৰি একদম বৰ বেয়া উশাহ মাৰি দিয়ে তাৰপিছত মালিক সোমাইছিল মালিকে ৰাজু দা বুলি তেওঁক চিঞৰিলে মই বোলো আপুনি নামিব মই বোলো মই মানুহ এটা আছে এই খুৰা এইজনক মই এৰালডাল বিচাৰি গ'লোঁ কোনোবা এজন মানুহ বিচাৰি বোলো এৰাল বান্ধি টানি লৈ আহিম তাই আকৌ মালিকো নামি গুচি গ'ল তেনেকৈ মালিকৰ নাম কি মালিকৰ নামটো মই মনটো এইটো তেওঁৰে ঘৰ বনাই তেওঁ আজি কামলৈ প্ৰথম আহিছিলোঁহে মই ওপৰেদি এইখন তক্তাখন লাগি আছে মোক ওপৰত তক্তাখন ভাঙিবলৈ তেওঁ লগাই আছিল মালিকে তেওঁক নিলে সেয়া পাক কৰিবলৈ মইতো গম নাপাওঁ মোক সেয়া মোক ভঙাই আছে মালিকে মোৰ ওচৰলৈও আহে তেওঁ ওচৰলৈও যায় গৈ পেলাই তেওঁ নামি গ'ল মোৰ ওচৰ বিচাৰি মোক ধৰিব নোৱাৰিছে মই ধৰিবলৈ গৈছোঁ মই ওপৰততো গম নাপাওঁ কিমানখিনি হৈ আছে বুলি মোক ধৰিবলৈ মই গ'লোঁ আকৌ মোৰ যেনে তেনে বাচি আহিছোঁ মোৰ কাপোৰ চাওক লাগিলে লেতেৰা হৈ আছে সোমাই গৈ পেলাই কিয় সোমাইছিল তাত সেইটো মানে তক্তাখিনি খুলিবলৈ লগালে তাত এইখিনি কাম কৰিলে সেইখিনি তক্তা খুলিবলৈ লগালে টেংকিটোৰ ওপৰত টেংকিৰ তলত তলত তক্তা ফিটিং হৈ আছিল তক্তাখিনি খুলিবলৈ নলগালে সেইটো কাৰণে